গুড মৰ্ণিং বন্ধু বান্ধৱীসকল। কিন্তু বতৰটো দেখিছে, পিছবেলাহে ভিডিঅ' আৰম্ভ কৰিছোঁ। যিহে নেকি ৰাতিপুৱা মানে ভিডিঅ'টো পায়, সেইবাবে গুড মৰ্ণিঙো লগতে জনাই দিছোঁ। তাৰপিছত আজি ভিডিঅ' আৰম্ভ কৰি দিওঁ, কি কৰোঁ বোলো আপোনালোকক দেখুৱাম। এইয়া ভিডিঅ' কৰা টাইমতে গাড়ী মটৰবিলাক যায়। এইফালে আমাৰ গুণগুণো ওলালে। হেল্ল' গুণগুণ। অহ, হয় নেকি? তাৰপিছত এতিয়াহে ওলাইছোঁ। দীপিকা অন্য ভিডিঅ' দেখিছে আৰু আগত ভিডিঅ'কেইটাও দেখিলে সিহঁতৰ ঘৰতে কৰা। সিহঁতৰ ঘৰত আজি মানে আত্মসহায়ক গোটৰ মিটিং আছে, তালৈ বুলি ওলাইছোঁ আৰু। তাৰপিছত আজি কি কাম কৰিলোঁ, বহুত অনুৰোধত মানে আজি পুলি ৰুলোঁ, মানে চৰকাৰে দিয়া পুলি কেইটি দেখুৱাইছোঁ। চাওক এইফালে এইটো এটা, এইফালে এইটো এটা। ভাগত মানে দুটা পুলিয়ে পালোঁ। আত্মসহায়ক গোটৰ আইসকলৰ মুখৰ পৰা শুনা মতে ছটা পুলি ছটাকৈ দিছে এগৰাকী আইদক। আৰু এইয়া ধৰক কি পুলি দিছে আৰু ভিডিঅ'বিলাকত দেখি গম পাইছোঁ বোলে সেই নিমটো বোলে ঘোঁৰা নিমহে বোলে। এতিয়া যিটো আপোনালোকক দেখালোঁ, ইটো পুলি বোলে ৰঘু গছৰ পুলি। এতিয়া ৰুলোঁ, ৰুই মেলি মুখ হাত ধুই আজৰি হৈ বোলো আপোনালোকক ভিডিঅ' আৰম্ভ দেখুৱাই দিছোঁ। পুলি কিন্তু ছটা নাপালোঁ, কিন্তু পুলি ফটো মাৰিব লাগে 6খন, 5খন আৰু এখন। তাৰপিছত সেয়েহে এতিয়া উল্টা উভতাকৈ ফটো মাৰোঁ, তাৰপিছত আপলোড কৰোঁ। পটাপট ফটো কেইকপি মাৰি লওঁ, আপোনালোকৰ ভিডিঅ'টো আগলৈ চাই থাকক। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল। আকৌ সেই গুড মৰ্ণিঙে কৈছোঁ, যিয়ে নেকি ভিডিঅ'টো ৰাতিপুৱা পাব। সেয়েহে যোৱাকালি ভিডিঅ' সিমানে কৰিব পাৰিলোঁ। আত্মসহায়ক গোটৰ পৰা ঘৰলৈ আহিলোঁ আৰু অহাৰ পিছত মানে কি সন্ধিয়া হ'ল। সন্ধিয়া আৰু কিটো ভিডিঅ' কৰিম, সেই গুণগুণক পঢ়াব লাগে, ভাত বনাবলৈ শাকবলৈ, একেখিনি কামেই আৰু। তাৰপিছত পুলি আৰু দেখিলে ফটো কেইকপি কেনেধৰণে মাৰিলোঁ। দুটা পুলিকে এইফালে এবাৰ বহি, এইফালে এবাৰ বহি, এইফালে এবাৰ থিয় হৈ, আকৌ এইফালে এবাৰ থিয় হৈ, সেনেকৈ মানে 6 কপি মাৰিলোঁ আৰু 6টা পুলি 6 কপি ফটো যিহে নেকি আপলোড কৰিব লাগে। তেতিয়াহে বোলে 10,000 টকা দিব। পইচাকেইটা আশাত 10,000 টকাৰ আশাত আমি নোপোৱাকৈ আছোঁ জানো কওকচোন? নচলাকৈ আছোঁ জানো? সেয়েহে খঙৰ চোতত মানে পুলিকেইটা ৰোৱাই নাছিলোঁ। মানে আমাৰ মহিলাসকলৰ আত্মসহায়ক গোটৰ আইসকলৰ অনুৰোধতহে খুব জোৰকৈ ধৰাৰ কাৰণেহে মানে পুলি দুটা ৰুলোঁ আৰু উল্টা উভতাকৈ আৰু দিলোঁ আৰু। মানে চৰকাৰে যিখন কৰি আছে, মানে আপোনালোকৰ কি হয় নাজানো, মানে মোৰ কিন্তু বহুতে খং উঠি থাকে। কিয়নো আজি অমিত কলহৰ মাটিহে বিচাৰিলে, তালৈ গ'লোঁ, সময় নষ্ট কৰি একো লাভ লোকচান বাৰু বাদেই দিয়ক বাৰু। তাৰপিছত আকৌ আহিলে পুলি দুটা ৰুই ফটো মাৰি, আকৌ ক'ত কেনেকৈ কি কৰিব লাগে ভালদৰেতো নাজানো। সেই ইজনীৰ ওচৰত যাব লাগে, সিজনীৰ ওচৰত যাব লাগে, সেনেকৈ আৰু কৰি মেলি আজৰি। তাৰপিছত এতিয়াও সেই একেই প্ৰচেছ, আকৌ পুলি ৰুওঁ। আৰে ভাই চাওক, যদি মাটি বাৰী থাকিলেহেঁতেন তেতিয়া পুলি ৰুই ভাল লাগিলেহেঁতেন। এতিয়া আকৌ আমি দুখীয়া শ্ৰেণীৰ মানুহ ন, দুখীয়া শ্ৰেণীৰ মানুহ বাবেতো আমি আত্মসহায়ক গোটত সোমাইছোঁ। মানে কিবা এটা গোট খুলি আত্মনিৰ্ভৰশীল হৈ যেন অলপ মানে আগবাঢ়ি যোৱাত মানে অলপ সহায় হয় জীৱনটোৰ কাৰণে, লাইফৰ কাৰণে আৰু। কিন্তু আমাৰ নিচিনা মানুহে, মাটি বাৰী নথকা মানুহে পুলি ক'ত ৰুম কওকচোন? মাটি বাৰী থাকিলেনো আত্মসহায়ক গোটত নোসোমালোৱেহেঁতেন, হয় নাই কওকচোন? মাটি বাৰী যদি থাকিলেহেঁতেন, খেতি মাটি বাম মাটি থকাহেঁতেন, চাহ খেতি কৰিলোহেঁতেন, খেতি মাটি থকাহেঁতেন, ধান খেতি কৰিলোহেঁতেন, তেতিয়া আত্মসহায়ক গোটত নোসোমালোহেঁতেন। বাকীবিলাক মহিলাসকলে আত্মসহায়ক গোটত সোমালোঁ। আত্মসহায়ক গোটত এইবাবে সোমাইছিলোঁ, যিহে নেকি আত্মনিৰ্ভৰশীল, তাৰ অৰ্থটো হৈছে নিজকে আত্মনিৰ্ভৰশীল হোৱা এটা মানে গোটৰ সেইটো প্ৰচেষ্টা। মানে গোট পইচা দিলেও দিব, নিদিলেও নাই। সেই পুলি ৰোৱা বিষয়ে আপোনালোকে কি ভাবে কমেণ্ট এটি কৰিবচোন। মোৰ ফালৰ পৰা মই সেই ক'লোঁ আৰু জনাই নজনাই আৰু কি পাৰোঁ দেই। ইমান মানে কথা কোৱা বৰ বেছি অভ্যাসো নাই। সেই ভিডিঅ' কৰি যিকণ পাৰোঁ মানে ক'বলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টোৰ যোগেদি, পুলিৰ বিষয়ে মানে পুলি যিহে নেকি ৰুবলৈ আমাক দি আছে। সেয়েহে আৰু বেয়া কথা নহয়, পুলি ৰোৱা ভাল কথা বাৰু। কিন্তু মাটি বাৰী নাই, যিহে নেকি মাটি বাৰী থাকিলেতো আত্মসহায়ক গোটত নোসোমাওঁ ন। আমাৰ নিচিনা মানুহ, পেটে খাই থকা মানুহ পুলি ক'ত ৰুওঁগৈ? সেই আগফালে ৰুই দিলোঁ আৰু কোনোমতে। ফল মূলৰ পুলি যদি দিয়াহেঁতেন আৰুৱে ভাল আছিলে, হয় নাই? আমি মানে গোটৰ যিকেইগৰাকী মহিলা আছোঁ, 11গৰাকী মহিলা, 11গৰাকী মহিলা কথা পাতোঁ মানে কেতিয়াবা ফল মূলৰ পুলি দিলে মানে বেছি ভাল আছিলে। যিহে নেকি ফল মূলটো বাহিৰৰ পৰা আহে, যিহে নেকি আমি কিনি খাবলগীয়া হয়। আম লাহে লাহে নোহোৱা হৈ গৈছে, লিচুহে কাৰোবাৰ ঘৰত এজোপা বজাৰৰ পৰা কিনি খাবলগীয়া হৈছে। সেইবাবে আৰু সেইবিলাক পুলি দিলে ভাল আছিলে ৰুবলৈ। কাৰোবাৰ আশাত জানো কৰ্ম নকৰিলে হ'ব, সেয়েহে আৰু। তাৰপিছত সেই পাচলি যাবলৈ ৰখি আছোঁ। এই মইনাকাই আমাৰ যিজন মানে টুকটুকি চলাই আৰু সেইজন আহিব। সেই চাদৰ 2খনমান অৰ্ডাৰ পাইছিলোঁ, মেখেলা চাদৰ, আৰু সেই দহি সূতা নাই, সেই কালাৰ আৰু মেচিং কালাৰ দহি বাতিব লাগে। সেয়েহে বোলো আপোনালোকক কি কাপোৰনো অৰ্ডাৰ পাইছোঁ আৰু কেনেধৰণে চিলাইছোঁ, কেনেধৰণে দহি বাতিছোঁ, তাকো বোলো আপোনালোকক অকণমান দেখুৱাওঁ। তেনেহ'লে চাওঁ আহক। এয়া চাওক, এখন শাৰী হয়, ইয়াৰ ফলছ নাইকিয়া হৈ আছে। তাৰপাছত এইযোৰ কাপোৰ মুগা ৰঙৰ কাপোৰ। তাৰপিছত এয়া দহি বাতিব লাগে, এইখন দেখিছে, এয়া
এই কাপোৰটো বাটাৰ চিল্ক বুলি কয় দেই। এয়া দীপিকা আগৰ ভিডিঅ' দেখিছিলে আৰু দীপিকাই কৰি আছিলে যে পখিলা এজনী দুজনী বুলি ধেমালি কৰিছিলোঁ, সেয়া হয়। এয়া দেখিছে, ৰ'ব মেলি দেখুৱাইছোঁ। এয়া চব পখিলা। ইয়াৰ সেই দহি বাতিব লাগে। দহি এতিয়া যিগৰাকী বাইদেউৰ হয় চাদৰখন, সেইগৰাকী বাইদেউ এই নেভি ব্লু হোৱাইট ব্লেক মিক্স কৰি মানে দহি বাতিব দিছে আৰু কিবা এটা এইবাৰ পাৰ্পিন লগাই দিব দিছে আৰু এনেকুৱা আৰু দেই। তাৰপিছত সেই আৰু ব্লেক সূতা নাই, ব্লেক আৰু হোৱাইট সূতা নাই, তিনিওটাই নাই মানে কালাৰ, এইকেইটা কালাৰ। এইখন চাদৰত দহি বাতিবলগীয়া হৈ আছে। তাৰপিছত আকৌ এযোৰ অৰ্ডাৰ পাইছিলোঁ এতিয়া অলপ আগত, মানে কি চিলাই মেলি আজৰি হ'লোঁ। এয়া দেখিছে, এখন মেখেলা চিলালোঁ। তাৰপিছত আকৌ দেখুৱাইছোঁ এয়া চাদৰ, এইখন মেখেলা, এযোৰ চাদৰ। এয়া দেখিছে, এনেকৈ দহি বাতিলোঁ। এয়া চব এয়া এডাল দুডাল এনেকৈ গুণা দি দিছোঁ, যিহে নেকি কাপোৰযোৰ গুণা নাই, দহিখিনিত গুণা দি দিলে ভাল লাগিব বুলি এনেকৈ দি দিছোঁ। এয়া দেখিছে, ধুনীয়া জিলিকনি এটা উঠিছে। এয়া সৰু সৰুকৈ দিছোঁ, ঘন ঘনকৈ দিছোঁ থোপাখিনি। তাৰপিছত আৰু এযোৰ আছে ইয়াত, এযোৰ মুগা ৰঙৰ, এই ব্লাউজটো হাতখন দেখুৱাইছিলোঁ চিলাই আছোঁ বুলি। এয়া দেখিছে, এখন মেখেলা চিলাই মেলি আজৰি হ'লোঁ। তাৰপিছত এয়া চাদৰখন, এয়া চাদৰখনো সেই একৰঙিল সূতাৰে দহি বাতি দিবলৈ বুলি মানে ক'লে আৰু যিগৰাকী চাদৰ হয়। এয়া দেখিছে, এয়া কলপতীয়া দিছে, এটি দি সেই কলপতীয়া ফুলৰে এনেকৈ বাতি দিলোঁ। দেখিবলৈনো মোৰ মতে ধুনীয়াই লাগিছে। মাজে মাজে এয়া এনেকৈ গুণা দি দিছোঁ, ৰুলেছ গুণা। এয়া চব। তাৰপিছত এযোৰ এয়া ফ্লাৱাৰলেছ বনাবলৈ অৰ্ডাৰ আহিছে। এযোৰ দেখিছে, আকাশী নীলা, এয়া চন্দৰী কটনৰ। এয়া চিলাই মেলি আজৰি কৰি থৈ দিছোঁ আৰু মুঠতে ফুল আনি লগাব লাগে আৰু ফুল আনিব এক্সট্ৰাকৈ এদিন আকৌ সেয়া দুলীয়াজান যাব লাগে, মানে দিনটো যায়, এবেলা যায় আৰু দুলীয়াজান সেয়ে গৈ মেলি আনি লগাই বুলি আপোনালোকক সেইযোৰ কাপোৰ কেনেকৈ কৰোঁ দেখুৱাম আৰু দেই। শেষত আৰু ক'বলগীয়া কিটোনো আছে, আজি ভিডিঅ'টো এনেকৈ তৈয়াৰ কৰিলোঁ। দুখামান মানে মনৰ কথা ক'বলৈ আছিলে, সেই আপোনালোকৰ আগত ক'লোঁ। কমেণ্ট দি কৰিলেহে গম পাম আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নে বেয়া পালে। তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে আগতীয়াকৈ আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাব, সেয়েহে আগতীয়াকৈ ভিডিঅ'টো চাই ল'ব পাৰিব। তাৰপিছত আৰু লাইক এটি কৰিব। তেনেহ'লে আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।